আমি এখন ধুনীয়া দোকানত তামোল খাম, তাৰপিছত আকৌ ধুনীয়াকে খেল খাম। আমি আছো বগাই কৈ দিয়ে তামোল লৈছো, এখন দোকানত তামোল লৈছো। তামোল লৈ পিনি আমি তাৰপিছত ফাংচনৰ জেগাত যাম, আছে এইটো মঞ্চটো ওচৰত আছে। তাৰপিছত এয়া তামোল ধুনীয়াকে বান্ধি দিছে, অলপ পাছত হয়তো কণীও খাব। ভাইটি কয় কৰ যে দোকানখন কুমাই, এই কুমাই অ আমি চাব আহিছো একদম লোকেল হিয়া। আমি বগাই তামোল খাম লোকেল দোকানত, এজন ৰাতিপুৱা আহিছে বোলা দেখি খৰকে আহি আমাৰ ঘামি চেমি গা চা ধোৱা নাই, ঘামি আছো মানে ঘামি আছে এতিয়া। ৰাতিপুৱা আজি ৰাতিপুৱা চাম ধুনীয়াকে মানে গুচি ধোৱা দুটামান উঠাম, তাৰপৰা দুটামান উঠাই মেলি আকৌ ঘূৰা ঘূৰি গ'লে যে আমাৰ কালিলৈ কাম আছে নহয়নি, তাৰপিছত গ্রুপ এয়া মুনু পালোই আমি এতিয়া ইয়াত বহি আছো। এতিয়া আজি বুলি আহি গায় সেই গাড়ী আহি পালেহি আমি সকলোৱে মন কিবা দি কবি নেকি বনালে ভিডিঅ' উপায় নাই নাই কিন্তু নাই নাই ইয়াত অকল আহিব এতিয়া ৰাজীৱ ভদিয়া আৰু আমাৰ বন্ধু এটা আছে হিৰক হিৰক চেতিয়া চেতিয়া সি ঢুলকি বজায় তাৰ কাৰণে আমি আহিলো চাবলৈ আৰু মোৰ ৰাজীৱ ভদিয়া বহুত ভাল লাগে হ্যাঁ এই বক্স কিটা কিন্তু কেতিয়া গণেশ পূজা যাব লাগিব আমাক লাগিব লাগিব এটা মানে পুৰা মানে ডিস্কাউণ্ট হৈ গ'ল ডিস্কাউণ্ট এতিয়া পইচা লাগে বোলে বাছিল গিটা দিব এই বাছিল ক'ত গলি আইয়া বাছিল আইয়া কাম মাটি আছে
মনো হালু